ঋতু পৰিৱৰ্তনৰ লগে লগে সলনি হ'বলৈ ধৰিছে বতৰ। পৰিৱৰ্তিত বতৰত সংক্ৰমণ ৰোগৰ সম্ভাৱনা বৃদ্ধি পায়। সম্প্ৰতি কেইবা মাহ ধৰি গুৱাহাটীত বৰষুণ নাই। অসমৰ বাকী ঠাইৰ জলবায়ু এতিয়া শুকান। তেনে সময়ছোৱাত এতিয়া ৰোগ প্ৰতিৰোধৰ ক্ষমতা কমিছে ৰাইজৰ। হয়তো আপোনাৰো শৰীৰত শুকান কাহে দেখা দিছে। কিন্তু শুকান কাহৰ ঘৰুৱা উপায় কি? যদি কোনো ব্যক্তিৰ শুকান কাহ হয় তেন্তে এই ৰোগৰ সংক্ৰমণৰ আশংকা থাকে। এনে পৰিস্থিতিত গৰম গাখীৰ লাহে লাহে খালে শুকান কাহৰ পৰা সকাহ লাভ কৰিব পাৰি। ইয়াত জালুকৰ গুড়ি মিহলাই খালেও সোনকালে সুফল পোৱা যায়। ইফালে তুলসী পাতবোৰো শুকান কফৰ শত্ৰু। আমি সকলোৱে তুলসীৰ ঔষধি গুণৰ বিষয়ে জানো। অসমৰ প্ৰতিঘৰ মানুহৰ চোতালতে এজোপা তুলসী গছ থাকে। যদি আপোনাৰ শুকান কাহ হৈছে তেন্তে আজিয়েই তুলসীৰ পাত খাওক। শুকান কাহৰ পৰা মুক্তি পাবলৈ হলে আপুনি মৌ খাব পাৰে। ইয়াৰ বাবে লিকুৰাইজ পাউডাৰ মৌৰ লগত ভালদৰে মিহলাই খাদ্য খোৱাৰ পাছত খালে আপুনি সুফল লাভ কৰিব। তৎক্ষণাত শুকান কাহ নাইকিয়া হ'ব, লগতে পেটৰ সমস্যাৰ পৰা পৰিত্ৰাণ লাভ কৰিব। শিঙৰ লগত আদা পিহি পেষ্ট বনাই খালেও শুকান কাহৰ পৰা সকাহ লাভ কৰিব পাৰি। শুকান কাহ হলে আপুনি কুহুমীয়া গৰম পানীও খাব পাৰে। তাত কলা নিমখ মিহলাই গাৰ্গল কৰিলে অচিৰেই এই সমস্যা আঁতৰ হয়। গতিকে শুকান কাহ হলে আপুনি এইসমূহ ঘৰুৱা উপকৰণ ব্যৱহাৰ কৰিব পাৰে। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ ডিজিটেল। ঋতু পৰিৱৰ্তনৰ লগে লগে সলনি হ'বলৈ ধৰিছে বতৰ। পৰিৱৰ্তিত বতৰত সংক্ৰমণ ৰোগৰ সম্ভাৱনা বৃদ্ধি পায়। সম্প্ৰতি কেইবা মাহ ধৰি গুৱাহাটীত বৰষুণ নাই। অসমৰ বাকী ঠাইৰ জলবায়ু এতিয়া শুকান। তেনে সময়ছোৱাত এতিয়া ৰোগ প্ৰতিৰোধৰ ক্ষমতা কমিছে ৰাইজৰ। হয়তো আপোনাৰো শৰীৰত শুকান কাহে দেখা দিছে। কিন্তু শুকান কাহৰ ঘৰুৱা উপায় কি? যদি কোনো ব্যক্তিৰ শুকান কাহ হয় তেন্তে এই ৰোগৰ সংক্ৰমণৰ আশংকা থাকে। এনে পৰিস্থিতিত গৰম গাখীৰ লাহে লাহে খালে শুকান কাহৰ পৰা সকাহ লাভ কৰিব পাৰি। ইয়াত জালুকৰ গুড়ি মিহলাই খালেও সোনকালে সুফল পোৱা যায়। ইফালে তুলসী পাতবোৰো শুকান কফৰ শত্ৰু। আমি সকলোৱে তুলসীৰ ঔষধি গুণৰ বিষয়ে জানো। অসমৰ প্ৰতিঘৰ মানুহৰ চোতালতে এজোপা তুলসী গছ থাকে। যদি আপোনাৰ শুকান কাহ হৈছে তেন্তে আজিয়েই তুলসীৰ পাত খাওক। শুকান কাহৰ পৰা মুক্তি পাবলৈ হলে আপুনি মৌ খাব পাৰে। ইয়াৰ বাবে লিকুৰাইজ পাউডাৰ মৌৰ লগত ভালদৰে মিহলাই খাদ্য খোৱাৰ পাছত খালে আপুনি সুফল লাভ কৰিব। তৎক্ষণাত শুকান কাহ নাইকিয়া হ'ব, লগতে পেটৰ সমস্যাৰ পৰা পৰিত্ৰাণ লাভ কৰিব। শিঙৰ লগত আদা পিহি পেষ্ট বনাই খালেও শুকান কাহৰ পৰা সকাহ লাভ কৰিব পাৰি। শুকান কাহ হলে আপুনি কুহুমীয়া গৰম পানীও খাব পাৰে। তাত কলা নিমখ মিহলাই গাৰ্গল কৰিলে অচিৰেই এই সমস্যা আঁতৰ হয়। গতিকে শুকান কাহ হলে আপুনি এইসমূহ ঘৰুৱা উপকৰণ ব্যৱহাৰ কৰিব পাৰে। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ ডিজিটেল।